মই ইয়াৰ পৰা ওলাই থানাত দি থৈ আহিম। আপোনালোকে মাথো চাইনকেইটা কৰি আহিব। দাদা, গৈ থাকো। পংখীক মই মোৰ নাম দিয়াত তোমাৰ কি সমস্যা হৈছে সেইটো কোৱাচোন। তুমি যদি তুমি এনেকৈ জীৱনটো পাৰ কৰিবা, কিন্তু তোমাৰ এই সিদ্ধান্তটোৰ কাৰণে ঝৰ্ণাৰ জীৱনটো শেষ হৈ যাব। ঝৰ্ণাৰ জীৱনটো আকৌ কিয় শেষ হ'ব? তুমি বিয়া হোৱাৰ পাছত মাক হ'ব নোৱাৰাৰ কাৰণে যদি তুমি সন্তান এটা এডপ্ট কৰিলাহেঁতেন, তেনেহ'লে মানুহে একো নকয়। হেল্ল' হেল্ল' ডিয়াৰ, তোমাৰ কাৰণে আজি আমাৰ বেলটো হ'ল। ও, বেল হ'ল নেকি? ভাল লাগিছে ন তোমাৰ? মই জানো তুমি আমাৰ ভাল দেখিলে ভাল পোৱা। বাট ডাৰ্লিং, আমাৰ এটা প্ৰব্লেম হৈছে। কি? এই ঘৰটোত বহুত দিন থকা নাই যে, ৰিনোভেট নকৰাকৈ থাকিব পৰা নাযাব। 2 লাখ এটা লাগিব। মোৰ হাততো নাই, জানাই কংগাল হৈ আছো। ডাৰ্লিং, 2 এটা পঠাই দিয়াচোন। আকৌ মই কেনেকে দিম? 7 লাখ টকা দিছোহে, আপুনি বেলেগত মেনেজ কৰক। আৰে বেলেগত ক'ত মেনেজ কৰিম? তুমি এইটো দিব লাগিব ডাৰ্লিং। হেল্ল' আণ্টি, গুড ইভিনিং। আণ্টি, আপুনি বীৰ্ণা কওক না টকাৰ কথা, তাই বুজিব। তাই মৰম বুজি পোৱা ছোৱালী হয় যে। নুবুজা কিয়? তাইৰ পৰাইতো ইমানখিনি টকা ললো। এতিয়া যদি তাইক মই আকৌ টকা বিচাৰো, তাই মোক প্ৰশ্ন কৰিব। প্ৰশ্ন কৰে যদি আপুনি উত্তৰ দি দিব, আৰু যদি আপুনি উত্তৰ দিব নাজানে তেনেহ'লে ময়ে গৈ আছো। তুমি গৈ আছো দিয়ক, 1 ঘণ্টাৰ ভিতৰত পাই যাম। না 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 না, তুমি ইয়ালৈ নাহিবা, নাহিবা। ঠিক আছে, তেনেহ'লে কাইলৈ পুৱাৰ ভিতৰত আপুনি 1.5 লাখ টকা দি দিয়ক। তোমাৰ দেউতাইচোন মোক 2 লাখ টকাৰ কথা কৈছিলে, আকৌ তুমি 2.5 লাখ। পাপাই কৈছিলে 2 লাখ, ঠিকেই, কিন্তু 50,000 টকা হৈছে মোৰ হাত খৰচ, মানে আপোনাৰ পৰা গিফ্ট। থেংক ইউ আণ্টি ফৰ ছাচ এ বিউটিফুল গিফ্ট। টকা দিব? মজা। তোমাক কোনে আঙুলিৰ ঠাৰত নচুৱাই আছে? কিনো যাতা কথাবিলাক কৈ আছাহে, মোৰ কাম আছে, মই যাওঁ। শুনাচোন, তুমি কাক আমাৰ ঘৰলৈ আহিবলৈ মানা কৰিলা? তুমি নকলেও মই বুজি পাইছো তুমি কাক কৈছা।
মাথনে এবার জানিবলৈ দিয়া সিহঁত কত আছে, পুলিচ লগাই উঠাই লৈ আহিম। আহিবলগীয়া সন্তানটো মোৰো কিবা নহয় জানো? হয় নেকি? মোৰ আকৌ ইমান দিনৰ কাণ্ড কাৰখানা দেখি সন্দেহে হৈছিল। বেয়া কথাবোৰ বাদ দিয়াচোন। হ'ব দিয়া, বাদ দিলো। কালি কেইটাত ওলাবা? কাইলৈ আগবেলা ডাক্তৰৰ এপইণ্টমেণ্ট ল'ম। ডাক্তৰক দেখুৱাই বাহিৰা বাহিৰে বিৰিণাৰ ঘৰৰ পৰা জীৱ ফুৰাবলৈ লৈ যাম। কিয়? কিয় মানে? জীৱ কিয় ফুৰাব লাগে? বিৰিণাই দেখোন সেইদিনাখন ডেমাকি দেখুৱাই লৈ গৈছিল তাই। তাই খঙত কৈছিল। খং কি অকল তাইহে আছে নেকি? আত্মসন্মান আমাৰো আছে। ঘূৰি থাকিলে কথাবোৰ বাঢ়ি গৈ থাকিব। সহজকৈ লোৱা। নলওঁ মই সহজকৈ। তুমি জীৱ ক'ত ফুৰাবলৈ লৈ যোৱা লৈ যাবা। মই ডক্টৰৰ ওচৰৰ পৰা চিধা ঘৰলৈ আহিম। লুচি খাবা? পেট ভৰিলে। আগতেও কৈছিল, এতিয়া আকৌ এবাৰ কৈছো, আইনীভাৱে জীও এতিয়াও আমাৰ কাষ্টডিতে থাকিব লাগে। কাষ্টডিত নথকাৰ কাৰণটো যদি ইনভেষ্টিগেট হ'ল, আমাৰ সন্তানো জেলতে জন্ম হ'ব। কিনো কথাবোৰ কৈছা, এনেই গাটো ভাল নাই, আৰু চিন্তাত নেপেলাবাচোন। বাৰু তই কচোন, তনিতা বৌ কি বুলি জানো? কি বুলি জানো মানে মোৰ মা বুলি। চা, তোৰ মাৰ মৃত্যুৰ পিছত তোক চোৱা চিতা কৰিবৰ কাৰণে দাদাই নবৌক বিয়া কৰাইছিল, তই সেই বুলিয়েতো জানো। অঁ, আচলতে সেইটো কথা নহয়। বহু আগৰে পৰাই দাদা আৰু নিতাবোৰ সম্পৰ্ক আছিল। আৰু এই কথাটো তোৰ মাৰে আৰু ককাৰে জানিছিল। উঠৰ পৰশত নাচে বৃষ্টি, উঠৰ পৰশত নাচে বৃষ্টি, আচৰিত হবলৈ কি হল? আমাৰ ঘৰখনৰ কাৰণে 2,50,000 টকাটো 2,500 টকা নিচিনা হব লাগে। কেনেকৈ হব মা? এতিয়া সেই আগৰ ব্যৱসায় নাই। দেউতা থাকোঁতে পইচা আহিছিল, কিন্তু এতিয়া আমি জমা পইচা ইনভেষ্ট কৰিব লগা হৈছে। কিন্তু তোমাক 2,50,000 টকা কিয় লাগে? কেইদিননো হৈছে তোমাক পইচা দিয়া? তাৰ মানে তুমি হিচাপ কৰিছা? হিচাপ কৰিবলৈ বাধ্য হৈছোঁ, কাৰণ একাউণ্টত ইমান টকা নাই।
তেনেহলে কিবা প্রপার্টি বিক্রি করার ব্যবস্থা করা। কি এব তুমি কি কইসা? প্রপার্টি বিক্রি আকো কিয় করিম? তেনেহলে টাকা দিয়া। টাকা দিম বারু, কিন্তু ইমান টাকা কিয় লাগে তুমি হেইটো কোয়া? মো পার্সোনাল কাম আছে। কাম তো জানিব লাগিব, তেতিয়া তুমি টাকা পাবা। তোমাক কাম জানাবলে মই বাধ্য নহয়। তোমাক টাকা দিবলেও মই বাধ্য নহয়। সকলোরে এটা সীমা থাকে মা। তুমি মাক হয়েও ছোৱালীৰ দৰে কাম কৰিবলৈ লৈছা। তুমি আমাক শাসন কৰিব লাগে, কিন্তু শাসন কৰিছো আমি তোমাক। কথাবোৰ ভাল হৈছে নে নাই তুমি এবাৰ ভাবি চাবাচোন। মই মোৰ অধিকাৰ কেনেকৈ কাঢ়ি ল'ব লাগে খুব ভালকৈ জানো। তোমাৰ দেউতাই এইবোৰ বুজিছিল, এতিয়া তুমি বুজি পাবা। মই মোৰ অধিকাৰ কেনেকৈ কাঢ়ি ল'ব লাগে খুব ভালকৈ জানো। তোমাৰ দেউতাই এইবোৰ বুজিছিল, এতিয়া তুমি বুজি পাবা। মায়ে তেনেকৈ কিয় ক'লে? দেউতায়ো বুজিছিল, ময়ো বুজিম। দাদাক চাকে ব্লেকমেইল কৰি নীতাবোৱে বিয়া হৈছিল। কি কিয় হ'ব নোৱাৰে নেকি? কিনো কথাবোৰ কৈছা, এনেই গাটো ভাল নাই, আৰু চিন্তাত নেপেলাবাচোন। বাৰু তই কচোন, তই নীতাবোক কি বুলি জানো? কি বুলি জানো মানে মোৰ মা বুলি। চা, তোৰ মাৰ মৃত্যুৰ পিছত তোক চোৱা চিতা কৰিবৰ কাৰণে দাদাই নবুক বিয়া কৰাইছিল, তই সেই বুলিয়েতো জানো। অঁ, আচলতে সেইটো কথা নহয়। বহু আগৰে পৰাই দাদা আৰু নীতাবোৰ সম্পৰ্ক আছিল। কি? অঁ, আৰু এই কথাটো তোৰ মাৰে আৰু ককাৰে জানিছিল। মানে চক্ৰৱৰ্তী নামৰ মানুহ এজনৰ লগ হৈছে। মানুহজনক দেউতাই ভাল নাপায় সুবিধাবাদী। মই বাৰু সেইবোৰ দেউতাক বুজাব পাৰিম, কিন্তু কালি মই যিটো দেখিলো, তেওঁ জানো এটা খুটা মাত্ৰ, তেওঁৱে তোৰ ঘৰখন। তেনেহলে থাক, তই এটা ঘূণে ধৰা ঘৰত আশ্ৰয় লৈ পেলাই খহি পৰা দিনাখন কিন্তু তই দেউতা শব্দটো মুখলৈ আনিব নোৱাৰিবি। মই কৈ থলো, আৰু মই কলো মানে কলো। উঠৰ পৰা সতোন আছে বৃষ্টি। উঠৰ পৰা সতোন আছে বৃষ্টি। মই বাৰু সেইবোৰ দেউতাক বুজাব পাৰিম, কিন্তু কালি মই যিটো দেখিলো, এখেতৰ লগত এজনী বেলেগ ছোৱালীৰ সম্পৰ্ক আছে। তেওঁলৈ মাজে মাজে ফোন কৰে, ফুচফুচাই কথা পাতে, এঘণ্টা ডেৰ ঘণ্টা সময়। বেলেগ কোনোবাৰো হ'ব পাৰে। ময়ো সেইটো বুলিয়েই ভাবিছিলো, ভাবিছিলো সন্দেহ কৰাটো বেয়া, কিন্তু
কালি মই সেটিয়া নিজ চকুরে দেখিল। কত দেখিলে? এখন রেস্টুরেন্ট, দুজনে হাত হাত ধরে কথা পাতি থাকা দেখা পাইছো মই। তার মানে তয়ো দেখিলি? দেউতা, তুমি এই কথাটোকে মই তোক সিদিনা কম বুলি ভাবিছিলো, কিন্তু তই মনত আঘাত পাবি বুলি মই তোক কোৱা নাছিলো। আৰু নহব দেউতা, সম্পৰ্ক শেষ কৰ তাৰ লগত। ঘূণে ধৰা বৰকুটাই ঘৰ ধৰি ৰাখিব নোৱাৰে, সূতা সলাব লাগিব। তেওঁ জানো এটা খুঁটা মাত্ৰ, তেওঁৱে তোৰ ঘৰখন। তেনেহলে থাক, তই এটা ঘূণে ধৰা ঘৰত আশ্ৰয় লৈ পেলাই খহি পৰা দিনাখন কিন্তু তই দেউতা শব্দটো মুখলৈ আনিব নোৱাৰিবি। মই কৈ থলো, আৰু মই কলো মানে কলো। দাদাই বেয়া পালেও মই দাদাক বেয়াকে কমি তাক মই শুদ্ধ পথলৈ ঘূৰাই আনিমি, মই কথা দিছো। ঘূণে ধৰা বৰকুটাই ঘৰ ধৰি ৰাখিব নোৱাৰে, সূতা সলাব লাগিব। বুজাম বুলি কৈও মই একো কৰিব নোৱাৰিলো। বোলো তাইৰ দাদাই মোক গালিহে পাৰিলে আৰু কেতিয়াও এইখন ঘৰলৈ আহিবলৈ মানা কৰি দিছিল, আৰু সেইদিনাৰ পৰাই মই এইখন ঘৰলৈ অহা নাছিলোঁ।